তেওঁ ঘৰলৈ আনি দিয়ক মামা, চাবলৈ বৰ মন গৈছে। কৰ্মৰ সন্ধানত বহিৰাজ্যলৈ গৈছিল, প্ৰাণ হেৰুৱাবলগীয়া হ'ল বহিৰাজ্যতেই। পত্নীয়ে কান্দিছে, কাতৰ অনুৰোধ কৰিছে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক, তেওঁক ঘৰলৈ আনি দিয়ক মামা। মামাক মই এতিয়াই ক'ম, য'তে আছে মানুহটো ইয়াত ঘৰলৈ পোৱাই দিয়ে, মই চাবলৈ বহুত মন গৈছে। বিবাহ পাশত আবদ্ধ হোৱাৰ এবছৰ সম্পূৰ্ণ হৈছিলহে, তাৰ পাছতেই স্বামী চাকৰি কৰিবলৈ গৈছিল বহিৰাজ্যলৈ। 29 জুনত দেৰগাঁৱৰ পৰা হায়দৰাবাদলৈ গৈছিল ধেমাজিৰ চগুৰিৰ যুৱক পবিত্ৰ টাউ। কিন্তু এতিয়া পবিত্ৰৰ ফটো দেখি শোকত ভাগি পৰিছে পৰিয়ালৰ লগতে গাঁওবাসী। পুনৰ বহিৰাজ্যত অসমৰ যুৱকৰ কৰুণ মৃত্যু অতি মৰ্মান্তিক, সঁচাকৈ দুখদায়ক। আজি এই দুখীয়া পৰিয়ালটোৰ পৰা কৰ্মৰ সন্ধানত আজি যোৱা শুক্ৰবাৰে হায়দৰাবাদলৈ বুলি ল'ৰাটো ওলাই গৈছিলে। হঠাৎ যোৱাকালি হায়দৰাবাদ প্ৰকাশনে জনোৱা মতে যে ল'ৰাটোৱে ট্ৰেইনৰ পৰা পৰি মৃত্যুমুখত পৰিছে বুলি আমাক জনাইছে পৰিয়ালৰ লোকক। সঁচাকৈ দুখদায়ক, আজি অসমীয়া যুৱকৰ সঁচাকৈ মানে কোনো মানে হেৰি নাই, অস্তিত্ব নাইকিয়া, নিৰাপত্তা নাইকিয়া হৈছে। যে অসম চৰকাৰে কোনো মানে অসমীয়া যুৱকৰ কাৰণে কোনো মানে ষ্টেপ লোৱা নাই, কৰ্মমুখী হ'বলৈ মানে কোনো ষ্টেপ লোৱা নাই অসম চৰকাৰে। গতিকে আপোনালোকৰ চেনেলৰ যোগেদি মই অসম চৰকাৰক জনাব বিচাৰোঁ, ভৱিষ্যতে যাতে অসমৰ ল'ৰাই বাহিৰত গৈ কাম কৰিব নালাগে, অসম চৰকাৰে এইখিনি ব্যৱস্থা কৰিব লাগে। পোনপ্ৰথমে মই এই অসম চৰকাৰক, মই মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াক এই প্ৰথম অনুৰোধ জনাইছোঁ। আৰু দ্বিতীয়তে ল'ৰাটোক এইখন ঘৰলৈ আনিবৰ কাৰণে যিখিনি নীতি নিয়মত আমি অক্ষাৰ কৰিব লাগে, এইখিনি নিয়ম আমি পালন কৰিব পৰাকৈ তেখেতে যি যাৱতীয় খৰচাৰ পৰা আদি কৰি এই ল'ৰাটোক ঘৰলৈ আনি দিয়াৰ ব্যৱস্থা কৰি দিব লাগে। পবিত্ৰ টাউতৰ মৃত্যুক লৈ এতিয়া চাঞ্চল্য। এই মৃত্যু সহজভাৱে মানি ল'ব পৰা নাই পৰিয়াল তথা গাঁওবাসীয়ে। আপোনালোকৰ তলকৰ চেনেলৰ যোগেদি আমি ক'ব বিচাৰিছোঁ যে এইটো পৰিকল্পিত হত্যাকাণ্ড, এইটোতো এক্সিডেণ্ট নহয়। কিন্তু আমি ফটো চাই পেলাই তাকে অনুভৱ কৰিছোঁ যে এইটো হত্যাকাণ্ড। তাকে আমাৰ হিমন্ত, মাননীয় মুখ্যমন্ত্ৰী হিমন্ত ছাৰে ডেড বডিটোক আমাৰ ইয়াৰ গৃহলৈ মানে আনিবলৈ অনুৰোধ জনাইছে। সেইটো সেই তদন্তটো আমাৰ প্ৰশাসনে উচিত তদন্ত কৰি দিব লাগে বুলি অনুৰোধ কৰিছোঁ। 3 জুলাইত আৰক্ষীয়ে খবৰ দিয়ে যে ৰেলৰ পৰা পৰি মৃত্যু হৈছে পবিত্ৰৰ। আৰক্ষীয়ে প্ৰেৰণ কৰা ফটো চাই পৰিয়াল তথা গাঁওবাসীৰ দাবী এয়া হত্যাকাণ্ডই হয়। হায়দৰাবাদৰ পৰা মৃতদেহ নিজ ঘৰলৈ আনিবলৈও সমস্যাত পৰিছে দৰিদ্ৰ পৰিয়ালটি। মৃত পবিত্ৰ টাউতৰ পত্নীয়ে ক'লে, হিমন্ত মামা, মোৰ স্বামীৰ মৃতদেহটো ঘৰলৈ আনি দিয়ক, চাবলৈ বৰ মন গৈছে। য'তে আছে মানুহটো ইয়াত ঘৰলৈ পোৱাই দিয়ে, মই চাবলৈ বহুত মন গৈছে। আমি এতিয়াই ক'ম, হিমন্ত মামাক ক'ম যে আপুনি ইয়ে সহায় কৰক আমাক, আমাৰ পইচা পাতি নাই, দুখীয়া মানুহ, সেইটোৱে ক'ম আৰু। তাক আনিবই লাগিব ইয়ালৈ। হিমন্ত মই এইটোৱে ক'ম, যেনে তেনে যিকোনো ব্যৱস্থা কৰি পিনি ইয়াত ঘৰলৈ পোৱাই দিয়ে আৰু। সেইকেইদিন ভিতৰতে শুকুৰবাৰে গৈছিলে, দেওবাৰে কথা পাতিছিলোঁ চাৰে 8টাত, কৈছোঁ মানুহ আপুনি ভাত খালেনে বা পৰঠা দি পঠাইছিলোঁ সেইটো খালেনে আপোনাক, এই ৰবা ৰবা মই এতিয়া টাইম পোৱা নাই, পিছত কল কৰি আছোঁ, পিছত কেনেকৈ ক'লে মানুহ আছে বুলি, মোক কোনোবাই ডিষ্টাৰ্ব কৰি আছে বুলি নক'লে। দেৰগাঁৱৰ পৰা অভিজিত বৰাৰ ৰিপৰ্ট, টাইম 8।